নিজৰাৰ ওপৰত বাঘে পানী খাই আছে, তলত এটা ভেড়া ছাগলী পোৱালিয়ে পানী খাই আছে। বাঘে তাক দেখি ভাবিলে যে আজি দুপৰীয়াৰ সাজ ইয়াৰে মই ফুৰাম। তাৰপিছত তাক এই তই মোৰ পানী ঘোলা কৰিছ। ভেড়া ছাগলীটোৱে ক'লে নাই সেইটো মই তলতহে পানী খাইছো, আপোনাৰ ওপৰৰ পানী কেনেকে হ'ল? বাঘে যুক্তিৰ পিছত যুক্তি দিলে, সিও যুক্তি কাটিলে। তেতিয়া ভাই যুক্তি ভুক্তি মই নামানো, মই তোক আজি বধ কৰিম, তই মোক হেৰি কৰিছ। আজি কেন্দ্ৰীয় চৰকাৰৰ মনোভাৱ তেনেকুৱাই, তেওঁলোকে কাৰো কথা নুশুনে, কাৰো যুক্তিত বিশ্বাস নকৰে, কাৰো যুক্তিত পতিয়ন নাযায়, যি কৰিব খুজিছে তাকে কৰিব খুজিছে। স্বৈৰতন্ত্ৰ এইটো প্ৰধান লক্ষণ, আৰু ইয়াৰ দ্বাৰা তেওঁলোকে বহুত অন্যায় কৰিব খুজিছে। কেৱল অসমৰে অন্যায় নহয়, হিন্দু মুছলমানৰ এটা বিষাক্ত ৰাজনীতি চাৰিওফালে বিয়পাই দিব খুজিছে। আপোনালোকে যেনে জানে যে জাতিৰ পিতা মহাত্মা গান্ধীয়ে এই হিন্দু মুছলমান বিভেদৰ বিৰুদ্ধে যুঁজ দিবলৈ গৈ প্ৰাণ হেৰুৱাইছে। আজি হিন্দুত্ববাদীসকলৰ যিজন নায়ক নাথুৰাম গডছে, তেওঁ নিজ হাতে মহাত্মা গান্ধী হত্যা কৰিছে। আৰু অসম সদায় মহাত্মা গান্ধীৰ লগত আছিল। গ্ৰুপিঙৰ সময়ত পাকিস্তানৰ অন্তৰ্ভুক্ত হোৱাৰ পৰা মহাত্মা গান্ধীৰ সাহস সহায় সমৰ্থনে অসমক উদ্ধাৰ কৰিছে। গোপীনাথ বৰদলৈ প্ৰমুখে নেতাসকল কৃতজ্ঞ আছে। এইবোৰ বুৰঞ্জীৰ কথা আপোনালোকে তোমালোকে পঢ়িয়ে গম পাবা। আৰু মই আকৌ কৈছোঁ যে যুগে যুগে আমাৰ ছাত্ৰ যুৱ সমাজে যেনেকৈ এই অসমৰ ৰক্ষাৰ কাৰণে সকলো ত্যাগ কৰি আগবাঢ়ি আহিছে, আজি তোমালোকে সেই ধৰণে আগবাঢ়ি অহাৰ কাৰণে আমাৰ দৰে মানুহৰ প্ৰাণত আশাৰ সঞ্চাৰ হৈছে যে অসম নমৰে। এশ বছৰ আগতে অসমীয়া ছাত্ৰই কৈছিলে, কি কৈছিল, যিয়ে অসম মৰে কোন, মৰে অসম যিয়ে কোন। আজি তোমালোকৰ মুখত একেধৰণৰ কণ্ঠস্বৰ, একেধৰণৰ ধ্বনি মই শুনা পাইছো। আৰু তোমালোকে মনত ৰাখিবা জ্যোতিপ্ৰসাদৰ সেই অমৰ কবিতা, মুকুতি মেধৰ মহান মেজিৰ তেজাল ফিৰিঙতি চাই, পুৰোহিত যদি থিতাতে আঁতৰি ত্ৰাসতে মূৰ্চ্ছ যায়, আমি আগে বাঢ়ি ডিঙি পাতি পাতি তেজেৰে বলিশাল জামে বজায়।